গুড মৰ্নিং বন্ধু বান্ধৱীসকল, কি খবৰ? আপোনালোকৰ ভালনে? আশা কৰোঁ আপোনালোক ভালে আছে। আজি মই ঘৰতে বনাব লৈছোঁ মাছ ফ্ৰাই। বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে বনাইছোঁ। এনেদৰে বনাই পিনি খাই চাবচোন, ইমান ভাল লাগে খাবলৈ। খাবলৈও বহুত টেষ্টি হৈছিল। এতিয়া মই প্লেট এখনতে লৈছোঁ আদা আৰু নহৰু। এইখিনি ধুই মেলি মিক্সিটোত পিচি আনোগৈ। এয়া মোৰ নহৰু আৰু আদা পিচা হৈ গ'ল। এতিয়া মই মাছখিনি ধুই মেলি কাঁহীখনতে উলিয়াই লৈছোঁ। এতিয়া মই মাছখিনিতে নেমু অকণমান চেপি দিম। মই এতিয়া পিচি থোৱা নহৰু আৰু আদাখিনি মাছখিনিতে লগাই লৈছোঁ। এতিয়া মই প্লেট এখনতে কাশ্মীৰী লাল মিৰ্চ, ধনিয়া পাউডাৰ, গৰম মছলা, ফিছ মছলা, নিমখ, হালধি এই গোটেইখিনি এতিয়া মই মাছখিনিত ভালদৰে মিহলাই ল'ম। এনেদৰে আপোনালোকে কেতিয়াবা খাই চাবচোন, খাবলৈ বহুত টেষ্টি লাগে, সোৱাদ হয়। এয়া মোৰ মছলাখিনি মিহলাই পিনি হৈ গ'ল। এতিয়া মই ইয়াৰ লগতে চাট মছলা অকণমান দি দিম। খাবলৈ এতিয়া বহুত সোৱাদ হ'ব। এতিয়া মই এইখিনি 5 মিনিটমানৰ কাৰণে এনেদৰে থৈ দিম। এতিয়া মই গেছতে টাৱা এখন পাতি লৈছোঁ। টাৱাখন গৰম হোৱাৰ পাছত তেলখিনি দি দিছোঁ। তেলখিনি গৰম হোৱাৰ পাছত মাছখিনি এপিচ এপিচকৈ ফ্ৰাই কৰি ল'ম। মিঠাতেলৰ বটলটো তেল নাই আৰু খতম, উদং কৰি পিনি দি দিছোঁ আৰু মাছখিনি ফ্ৰাই কৰিবলৈ। মই মাছখিনি ফ্ৰাই কৰোঁতে গেছটো মিডিয়াম কৰি থৈছোঁ। 5 পিচ মাছ টাৱাখনত নাহে কাৰণে 3 পিচ আৰু পিছত 2 পিচ কৰি পিনি ফ্ৰাই কৰি ল'ম। এতিয়া মই মাছখিনি ইলুটি সিলুটি কৰি লৈছোঁ। এয়া মোৰ মাছখিনি ফ্ৰাই কৰা হৈ গৈছে। এতিয়া মই প্লেট এখনতে উলিয়াই লৈছোঁ। এনেদৰে মই 2 পিচ মাছো ফ্ৰাই কৰি ল'ম। এতিয়া মই আকৌ গেছতে কেৰাহীখন পাতি মেলি কেৰাহীখনৰ তেলখিনি গৰম হোৱাৰ পাছত নৰসিংহ পাতখিনি ফ্ৰাই কৰি ল'ম। এয়া মই নৰসিংহ পাতখিনিও হৈ গ'ল। এতিয়া মই মাছখিনিতে ধুনীয়াকৈ এইখিনি মিহলাই পিনি দি ল'লোঁ আৰু নেমু আৰু পিঁয়াজ এডোখৰ কাটি পিনি দি দিছোঁ। লগতে বাতিটোত চাটনি অকণমানো বনাই পিনি থৈ দিছিলোঁ। এই ভিডিঅ'টো যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব দেই। আজিলৈ বাই বাই।